Yes, we are online. Yeah, we are online. Okay. Okay. So সকলোকে নমস্কাৰ জনাই আজিৰ ক্লাইমেট ডায়লগ ৱে ফৰৱাৰ্ড সিৰিজৰ আজিৰ খণ্ডটোলৈ সকলোকে স্বাগতম জনাইছো। আজি আমাৰ মাজত আছে ডক্টৰ চন্দ্ৰকলা ভৰালী। ওয়েলকাম চন্দ্ৰকলা। Thank you. So আজি আমি কথা পাতিম আমাৰ সেশনটোৰ টাইটেল হল স্মল পাৰ্টিকলছ বিগ ইম্পেক্টস and how aerosols influence air quality and weather. So আমি primarily aerosolৰ বিষয়ে কথা পাতিম। aerosol বুলি ক'লে অসমীয়াত আমি শব্দ বিচাৰি পোৱা নাছিলো আমাৰ মাজত। বহুদিন আগতে ডক্টৰ গায়ত্ৰী কলিতা আহিছিলে, তেওঁ কৈছিলে বায়ুকণা। So আমি বায়ুকণাৰ বিষয়ে কথা পাতিম। এতিয়ালৈকে আমি তাতকে ভাল শব্দ এটা বিচাৰি পোৱা নাই। So বায়ুকণাৰ বিষয়ে কথা পাতাৰ আগতে চন্দ্ৰকলা ভৰালীৰ লগত তেওঁৰ বিষয়ে আমি চমুকে দৰ্শকৰ লগত পৰিচয় কৰাই দিওঁ। ডক্টৰ চন্দ্ৰকলা ভৰালী শদিয়াৰ তিনচুকীয়া ডিষ্ট্ৰিক্ট, তিনচুকীয়াৰ শদিয়াৰ। তেওঁ স্কুলিং কমপ্লিট কৰে ছেইণ্ট থমাছ স্কুল আৰু দেন জৱাহৰ নবোদয় বিদ্যালয় ইন তিনচুকীয়া। তাৰপাছত তেওঁ BSc কৰে ডিব্ৰুগড় হনুমান বক্স 𝗬𝗏𝗄𝗎 কানৈ কলেজৰ পৰা। আৰু তেওঁ মাষ্টাৰ্ছ আৰু PhD কৰে ফিজিক্সত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা। দেন তেওঁৰ PhD ৰিচাৰ্চ টপিক আছিলে characterization of surface ozone and its precursors in the Dibrugarh region. Aru then Dr. Chandrakala began her career as a National Post-doctoral Fellow under the Department of Science and Technology, DST, at the Space Physics Laboratory Vikram Sarabhai Space Centre, Thiruvananthapuram. Aru 2019 she actually won the DST Women Scientist Fellowship. And then she also went on to receive the very prestigious Fulbright Kalam Climate Fellowship and completed her postdoctoral research at the National Center for Atmospheric Research, NCAR, USA. আৰু বৰ্তমান ডক্টৰ চন্দ্ৰকলা কৰ্মৰত ভাৰতৰ আগশাৰীৰ বতৰ বিজ্ঞান অনুসন্ধান কেন্দ্ৰ গৱেষণা প্ৰতিষ্ঠান Indian Institute of Tropical Meteorology, Pune. আৰু তেওঁৰ ৰিচাৰ্চ ফোকাস যেটো আমি অলৰেডি আলোচনা কৰিছোৱে aerosol আৰু air quality. আৰু apart from doing research on aerosols and air quality, Dr. Chandrakala enjoys reading, music, and gardening, and spending time with her 2-year-old son. So Chandrakala, welcome again. আমি আমাৰ প্ৰশ্নোত্তৰ শিতান আৰম্ভ কৰাৰ আগতে তোমাৰ পৰা দুআষাৰ। Yeah, thank you. Thank you so much for having here. So মই আগতে দেখিছো যে এনাৰ্জাৰী বুলি গ্ৰুপ এটা হেৰি আছে আৰু গায়ত্ৰী বা একচুৱেলি দেখিছো যে তেওঁ হেৰি দিব বিচাৰিছে টক দিব বুলি, কিন্তু মই এটেণ্ড কৰা নহ'ল। বাট ইটছ গুড মানে যি কৰি আছে এনাৰ্জাৰীয়ে, লাইক ইটছ লাইক ক্ৰিয়েটিং এৱাৰনেছ। মানুহবোৰে এতিয়াও মানে ষ্টিল কি বুলি কওঁ, ইমান ভালকে নাজানে যে এটমছফেৰিক চায়েন্সটো কিমান লাইক ইম্পৰ্টেণ্ট হয়। চ' বা কি ৰিচাৰ্চ হৈ আছে, কেনেকৈ হয়, কি কাম কৰে। বহুতৰতো এইটো কুৱেশ্যন থাকে চাগে, কি কাম কৰি আছে এটমছফেৰিক চাইণ্টিষ্টবোৰে। চ' ইটছ এ গুড ষ্টেপ that you are taking. Thanks. Okay, Thank you so much. Thank you for the nice words. So আমি এতিয়া আমাৰ প্ৰশ্নোত্তৰ হেৰিলৈকে যাওঁ। So প্ৰথম প্ৰশ্নটো যিটো অলৰেডি তুমি মেনশ্যন কৰিছা যে মানুহবিলাকে এতিয়াও নাজানে এটমছফেৰিক চাইণ্টিষ্ট বিলাকে কি কৰি আছে। So চমুকে তোমাক এটমছফেৰিক চাইণ্টিষ্ট হ'বৰ কাৰণে কিহে অনুপ্ৰাণিত কৰিলে? What was your career path and how was it? So I started with BS in physics.
মোৰ কনফিউজন আছিলে মই ফিজিক্সতে অনাৰ্ছ লওঁ নে মেথছত লওঁ বাট আই এণ্ডেড আপ উইথ ফিজিক্স দেট ৱাজ গুড চ' মাষ্টাৰ্ছ কৰিবলৈ আহোঁতে ডিব্ৰুগড় ইউনিভাৰ্চিটিত এতিয়া এই হেৰিটো এটমছফেৰিক ৰিচাৰ্চ আৰম্ভ কৰিছিল এটমছফেৰিক ছায়েন্সত চ' তাতে এটা ফেল'শ্বিপ প্ৰগ্ৰাম আছিলে স্পেচ ছায়েন্স প্ৰমোচনেল স্কিম আই থিংক ইছৰ' আণ্ডাৰৰ SSPS প্ৰগ্ৰামৰ আণ্ডাৰত প্ৰজেক্ট কৰিব পাৰি মাষ্টাৰ্ছৰ টাইমত চ' তেতিয়া মই প্ৰজেক্টটো কৰিছিলোঁ মই পাইছিলোঁ ফেল'শ্বিপটো এবছৰৰ এণ্ড মই ব্লেক কাৰ্বনৰ ওপৰত কাম কৰিছিলোঁ কেৰেক্টাৰাইজেশ্যন অফ ব্লেক কাৰ্বন এট ডিব্ৰুগড় চ' দেট ৱাজ মাই ফাৰ্ষ্ট ষ্টেপ চ' সেইটো কৰাৰ পিছত আৰু তাতেই JRF হিচাপে সোমালোঁ surface ozone in the area of surface ozone মই PhD কৰিলোঁ প্ৰফেচৰ 𝗵𝗵𝗺𝗀 ছাৰ আণ্ডাৰ এণ্ড সেয়া তেনেকৈ পাঠ বনি বনি গৈ থাকিলে আৰু PhD শেষ হোৱাৰ পিছত as you are already said in the introduction SPL PSSC গ'লোঁ Vikram Sarabhai Space Centre তাতে মই এই National Post-doctoral Fellowship NPDF যিটো DST চাৰ্ভৰ আণ্ডাৰত আছিলে চ' সেই ফেল'শ্বিপটো লৈ মই তালৈ গ'লোঁ তেতিয়া মই মডেলিঙত সোমাই গ'লোঁ এটা মডেলিং অফ weather we can say so that way yeah it continued till now Okay, so আমি অলপমান further detailলৈকে যাওঁ যে already আমি mention কৰিছোঁ চুমুকে যে your PhD was about surface ozone. So what exactly Um, so ozone is present in like near the surface in the troposphere. Troposphere আছে আৰু stratosphere আছে. yes. You know, so stratosphere ozone to we know it's a good ozone. It blocks UV radiation. UV radiation সূৰ্যৰ পৰা অহা ultraviolet radiation block কৰে and it protects us. So that is a good, a band of ozone layer around the earth and that is good ozone layer. Now ozone in the troposphere near the surface বুলি ক'লে earth surface বুজায় actually like near the ground so troposphere থকা ওজনে কি হয় তাৰ আকৌ বহুত bad ozone বুলি কোৱা হয় bad effects আছে হেল্থৰ কাৰণেও বেয়া প্লান্টছৰ কাৰণে বেয়া and it harms like also it's a strong oxidizing agent so বহুত chemical reactions or through দিও মানে it affects the chemistry so tak bad ozone বুলি কোৱা হয় and so there is certain limit like CP like এটা লিমিট থাকে say 8 hour average কৰি যদি 60 ppb মান যদি থাকে তাৰ ইউনিটটো ppb থাকে গ্যাস মলিকিউলছবোৰৰ in the atmosphere যদি আমি লাইক এটা ইউনিট ভলিউম লওঁ তাত কিমান থাকিব লাগে safe limit যোনটো 60 I think 60 ppb হয় I have to check that out. Sorry, I forgot No, that. that's fine. No, And that's fine. so So it's like parts per billion. if it is within the limit, it's good. If it exceeds the limit, it will harm us, like our health or plants or atmosphere. So it's important that we monitor or we check whether there are like sources in the person basically ozone produce কৰিছে so আৰু এটা কথা যে ozone directly emit নহয় it is formed on atmosphere it's formed in the atmosphere so তাক form কৰে nitrogen oxides carbon monoxides এইবোৰ গ্যাসে form কৰে so they are emitted from several sources like vehicle পৰা হওক industries পৰা হওক ক'বা যেনিবা কিবা জ্বলাই দিলে burning event activities বোৰ হ'ল so that's the thing we monitor using instrument we take measurements we study ki hetu area variation to kenekwa whether it is within the limit whether it exceeds if it is exceeding then why it's exceeding so that way it will help the policymakers in the end so that's the story of surface ozone So এইখিনিতে এটা হেৰি surface ozone বুলি কওঁতে তুমি good ozone আৰু bad ozone কথা কৈছা good ozone কথা কওঁতে stratosphere কথা কৈছা
আৰু বেড ওজনৰ কথা সাৰফেস বুলি কৈছা সো just to make it clear সাৰফেস বুলি কওঁতে কেনেকুৱা হাইট তুমি বুজাইছা বা স্ট্ৰেটোস্ফিয়াৰ বুলি কওঁতে কেনেকুৱা হাইট So stratosphere to tropopause say around 18 kilometers or ওপৰত and troposphere to 0 to 18 kilometer but mostly আমি চাওঁ around 1 kilometer 1 to 2 kilometers of ভিতৰত থাকিলে surface ozone বুলি কোৱা হয় আৰু actually 1 to 2 kilometers যোনটো এটা মানে like mixing বহুত হয় because ground মানে earthৰ surface যেতিয়া solar radiation পৰে earthৰ heating হোৱাৰ কাৰণে airত মানে motion vertical motion create হয় যোনটো turbulence বুলি কয় so এই turbulence day time হয় when the sunlight is there so that mixing হোৱা height to boundary layer height বুলি কোৱা হয় within that actually হেৰিটো চোৱা হয় mostly measurement মানে surfaceৰ measurement সেই heighতৰ like concentration to represent কৰে আৰু এইবিলাক তুমি মেজাৰ কৰোতে মানে নিজে ইনস্ট্ৰুমেন্ট কিবা লৈ মেজাৰ কৰিছা নে অলৰেডি মেজাৰ্ড ডেটা ইউজ lab setup কৰা আছিলে আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি তাতে ইনস্ট্ৰুমেন্ট আছিলে ওজন মেজাৰমেন্টৰ নাইট্ৰজেন অক্সাইডছৰ কাৰ্বন মনোক্সাইড সালফাৰ ডাইঅক্সাইড সো আৰু এৰ'ছলছ সবৰে মানে এটা লেব সেটআপ আছে এতিয়াও একচুৱেলি সো সেইটো এটা ইউনিভাৰ্চিটিৰ এটা ইনস্ট্ৰুমেন্টেৰে গোটেই ডিব্ৰুগড় ৰিজন মেজাৰ কৰিব পাৰি নে নেটৱৰ্ক এটা আছে ইনস্ট্ৰুমেন্ট একচুৱেলি লাইক সেইটোৱে সেই পাৰ্টিকুলাৰ ৰিজনটো ৰিপ্ৰেজেণ্ট কৰে বুলি ক'ব পাৰি বাট ষ্টিল লাইক চ'ৰ্চেছ চে এতিয়া চিটিৰ মাজত আৰু চিটিৰ বাহিৰত দুটাৰ ভেৰিয়েশ্যনটো বেলেগ থাকিব কিন্তু মানে ইমান লাইক ক্লোজ বাই লেবৰেটৰী ছেটআপ কৰাটো পচিবল নহয় চ' লাইক ডিব্ৰুগড় ইউনিভাৰ্চিটিত আছে যেতিয়া ডিব্ৰুগড় গোটেই এৰিয়াটোক ৰিপ্ৰেজেণ্ট কৰিব পাৰি আৰু ইয়া সো তুমি এইটো কৈছা যে ওজন এমিট নহয় এইটো ফৰ্ম হয় এটমস্ফিয়াৰত গতিকে চ'ৰ্চেছ যিবিলাক আছে সেইবিলাক মোষ্টলি আৰবান মানে এনেকুৱা ফেক্টৰী বা যান বাহন এনেকুৱা ৰিলেটেড চ'ৰ্চবিলাক সেইবোৰ সেইটো চ'ৰ্চ মেন মেড এক্টিভিটিজ বা হিউমেন এক্টিভিটিজ এটা চ'ৰ্চ হ'ল সেইটোক হেৰি বুলি কয় কি এন্থ্ৰপজেনিক এক্টিভিটিজ বুলি কয় আনাদাৰ ইজ চে ক'ৰবাত ফৰেষ্ট ফায়াৰ হ'ল তাতো কাৰ্বন মনোক্সাইড নাইট্ৰজেন অক্সাইড এইবোৰতো ফৰ্ম হয় চ' দেট ইজ আনাদাৰ চ'ৰ্চ চ' এইটো বায়'মাছ বাৰ্ণিং চ'ৰ্চেছ বুলি কোৱা হয় আৰু এটা হ'ল নেচাৰেল চ'ৰ্চেছৰ পৰা হয় লাইক বহুত ভেজিটেশ্যন থকা জেগাত আইচ'প্ৰিন বুলি যোনটো মলিকিউল গেছ থাকে VOCs বুলি কোৱা হয় volatile organic compounds so isoprene is one of the important source যোনটোৰ oxidation like chain of reactions থাকে actually এইবোৰৰ VOCs বোৰৰ so through that also ozone is formed in the atmosphere Okay, so to me, কৈছা যে you were confused the masters, BSc maths লবা নে physics লবা, but it sounds more like a chemistry. So yeah I ended up with chemistry with during BSc PhD সময়ত কিমান কোপ কৰিব লগা হৈছিলে এই চেইন অফ ৰিয়েকচনছ বিলাক বুজি পাবৰ কাৰণে মই বহুত বেছি VOCত নোসোমালো চব বাচি গ'লো কাৰণ ওজন নক্স কেমিষ্ট্ৰিটো কম্পেৰেটিভলি চিম্পলাৰ চ' ইমান বেছি ষ্ট্ৰাগল নহ'ল আৰু Okay, and then তুমি ক'লা যে VSSCত গ'লা and you started modeling, so you basically কেনেকুৱা ধৰণৰ কাম আছিলে তোমাৰ তুমি ডিব্ৰুগড় ইউনিভাৰ্চিটিত থাকোতে ইনষ্ট্ৰুমেণ্ট হেণ্ডেল কৰি পেলাই তাৰ ডেটা চাইছিলা আৰু এতিয়া VSSCত তুমি মডেল কৰিছো বুলি কৈছা চ' কেনেকুৱা আছিলে চ' ইয়াত মই কমপ্লিটলি লাইক ইনষ্ট্ৰুমেণ্ট ডেটা পইণ্ট অবজাৰভেশ্যনৰ ডেটা হেণ্ডেল কৰিছিলোঁ লাইক এটা ওৱান এৰিয়াৰ চ' তাত যোৱাৰ পিছত লাইক মডেলিং আৰম্ভ কৰিলোঁ মডেলিঙত কি হয় এটাতো বহুত ডাঙৰ এৰিয়া লৈ মানে চাব পাৰি এণ্ড বাট মডেলিঙত চেলেঞ্জো থাকে কি ইউ হেভ টু get the output which is comparable with the observation যোনটো ইনষ্ট্ৰুমেণ্টে মেজাৰমেণ্ট দিয়ে সেইটোৰ লগত কম্পেৰেবলো হ'ব লাগে তেতিয়াহে আমি ক'ব পাৰোঁ যে মডেল ইজ কাৰেক্ট ইট ইজ গিভিং এ কাৰেক্ট ওজন অৰ PM2.5 এৰ'চলছ বুলি ক'লে তাত কেটেগৰাইজেশ্যন আছে ন PM2.5 PM10
So like we have to compare that and see whether they are more or less comparable, কাৰণ ইমান exact মডেলে দিব নোৱাৰে যিহেতু মডেলতো বহুত uncertainties থাকে। Then challenging আছিলে startingত actually, like মই gases পৰা aerosolলৈ shift কৰিলো and modelingলৈ গলো, so getting correct aerosol concentration in the model was challenging, but somehow paper এখন ওলালে তাৰ পৰা যোনটোৱে মোৰ next career set কৰিলে, NCAR যাব পালো because that paper happened. So এইখিনিতে মই এটা কথা চমুকে দৰ্শকৰ কাৰণে উল্লেখ কৰি থওঁ যে তুমি মেনশ্যন কৰিলা PM 2.5, PM 10. So PM is basically particulate matter. 2 and 10, 2.5, 10, those are microns. Microns. So aerosolar size লৈ পেলাই আমি PM 2.5, PM 10 এনেকুৱা ধৰণৰ কওঁ। কিন্তু এতিয়া যদি ডক্টৰ চন্দ্ৰকলা বৰালীক সোধা হয় এটমছফেৰিক সাইণ্টিষ্টজনে কি কৰে ডেইলি লাইফত, তেতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ লাইফ আৰু VSSCৰ মডেলৰ লাইফ কেনেকুৱা হ'ব? তুমি অলপমান মেনশ্যন কৰিছা যে টাইম খুব দিগদাৰী, বাট ষ্টিল যিহেতু আমাৰ ছেশ্যনটো ষ্টুডেণ্টসকলেও চায়, গতিকে তেওঁলোকক ক'লে কেনেকুৱা হ'ব যে হাউ ৱাজ ইউৰ ডেইলি ৰুটিন এট VSSC? I mean, life as a research, life in the research. Yes, yes. It is good actually, VSSC বা IITM এনেকুৱা ইনষ্টিটিউটবোৰ কিয় ফেচিলিটিজ ভাল থাকে, লাইক হাই পাৰফৰ্মেঞ্চ কম্পিউটেশ্যন ফেচিলিটি আছে। এতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিটো আহিলে, মই যেতিয়া কৰি আছিলোঁ তেতিয়া নাছিলে, এতিয়া তাতো আছে কম্পিউটিং ফেচিলিটি, চ' ইউ কেন ডু দেয়াৰ টু। আৰু চ' ইয়াত আহি মই সেই কম্পিউটিং ফেচিলিটিটো ভাল পাইছিলোঁ, চ' লাইক তাত মডেলিং কৰিবলৈ অকণ কনভিনিয়েণ্ট হৈছিলে। কিন্তু মই ষ্টাৰ্ট কৰিছিলোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিতে ইনে এই PC, ডেস্কটপ PCতে। চ' মডেলৰ কাৰণে কি হয়, স্পেচ বহুত লাগে, ষ্ট'ৰেজ বহুত লাগে কম্পিউটাৰৰ। এণ্ড VSSCত লাইক তাত মই কাম কৰিছিলোঁ, সুৰেশ বাবু বুলি চাইণ্টিষ্ট এজন আছে, তেওঁ ছিনিয়ৰ চাইণ্টিষ্ট বাৰু এতিয়া। চ' তেওঁৰ লগত আৰু 𝗕𝗂𝗪 বুলি এজন আছে, তেওঁ 𝗕𝗂𝗪 মডেলিঙৰ এক্সপিৰিয়েঞ্চ আছিল তেওঁৰ, চ' তেওঁৰ লগত কাম কৰিছিলোঁ। এণ্ড মই অকমান সহজ কৰি দিওঁ পইণ্ট দুটামান কৈ পেলাই, যে তুমি মডেলিং কৰোঁতে কি মডেল ইউজ কৰিছিলা বা কি শিকিবলগীয়া হৈছিলে নতুনকে, তোমাৰ অবজাৰভেশ্যন ৱৰ্ল্ডটোৰ পৰা যেতিয়া মডেলিং ৱৰ্ল্ডলৈকে গৈছা তেতিয়া তুমি কি শিকিবলগীয়া হৈছিলে? চ' মডেলত প্ৰথমটো হ'ল, model means like it's a computer course. Yes. There are mathematical equations, there are thermodynamic relations, physics or equations বোৰ আছে, chemistry equations আছে, and that will calculate the like inputs you give them more এটা ডমেইনছে মই নৰ্থ ইণ্ডিয়া বা নৰ্থ ইষ্ট ইণ্ডিয়াৰ ডমেইনটো ল'ম মেপত, ইউ কেন ইমেজিন। চ' আইল টেক দ্য ডমেইন, কম যে মোৰ ইয়াৰ এইটো ৰিজনত মোৰ মডেলটো ৰান কৰিব লাগে। চ' মই যোনটো মডেল ইউজ কৰিছিলোঁ সেইটো ৱেডাৰ ৰিচাৰ্চ ফৰকাষ্টিং এণ্ড উইথ কেমিষ্ট্ৰি বুলি কয়, ৱৰ্ফ-কেম, পপুলাৰলি ৱৰ্ফ-কেম। এতিয়া ৱৰ্ফ-কেম বুলি ক'লে লাইক চবেই জানে আৰু এটমছফেৰিক হেৰিটো। So it's a regional model. Regional in the sense এটা global model থাকে যোনে গ্লোবৰ কাৰণে simulations কৰে। Simulations বুলি ক'লে calculations আৰু basically. And then regional বুলি ক'লে আমি particular এটা regionৰ কাৰণে কৰিব পাৰোঁ। So মই WRF-CAM use কৰিছিলোঁ, and then it's totally based on Fortran codes. And you have to you should know the basics actually, যাতে মানে বুজি পাব পাৰি যে কোডটোত কি লিখা আছে, কি হৈ আছে, ইকুৱেশ্যনছবোৰে কি মানে কিবা এটা ইনপুট মই দিলোঁ। মডেলছবোৰ যেতিয়া ৰান কৰা যায়, উই হেভ টু গিভ ইনিচিয়েল কণ্ডিশ্যনছ। ইনিচিয়েল কণ্ডিশ্যন বুলি ক'লে যে মই ষ্টাৰ্টিং ভেলু এটা দিম, যে টেম্পাৰেচাৰ এনেকুৱা হয়, হিউমিডিটি এনেকুৱা হয়, soil moisture ইমান হয়, so certain data sets থাকে যোনটো আমি ডাউনলোড কৰোঁ, and then that is given as a initial condition বুলি কয়, inputs. So this is the starting point, and you do the rest of the calculation with time, like মোক hourly লাগে input output, so you calculate and give me the data.
So এটাটো হ'ল ফৰট্ৰান জানিব লাগিব, বেসিক এটলিষ্ট যাতে বুজি পায়। আনাদাৰ হ'ল ইউ শুড লাইক যেতিয়া ডেটা আমি পাওঁ মডেলটো সিমুলেট কৰিলে মডেলে উই গেট দ্য আউটপুটছ, তো তাক আমি প্ৰচেছো কৰিব লাগিব। উই হ্যাভ টু লাইক মোক এটা টাইম সিরিজ লাগে, লাইক উইথ টাইম কেনেকৈ ভেৰিয়েশ্যন হৈছে সেইটো লাগে, বা ওভাৰঅল ডমেইনটো সাৰফেস পিকচাৰটো কেনেকুৱা। So for that you need to know certain tools to like MATLAB or Python. Italo Python চলি আছে খুব, Python, then NCL বুলি কয় NCAR command language, আৰু R, তেনেকুৱা টুলছ থাকে, এইবোৰ টুলছৰ নলেজটো লাগে। And yeah, it's like a multidisciplinary, বহুত ফিল্ডৰ নলেজটো অলপ অলপ হ'লেও মানে বেছিককে লাগে আৰু। So তুমি কৈছা কোনটো ৰিজনৰ ওপৰত তুমি কাম কৰিছিলা VSSC? মই নৰ্থ ইণ্ডিয়া লৈছিলোঁ। একচুৱেলি মই এই নৰ্থ ইণ্ডিয়া, যিহেতু সেই বেল্টটোত খুব এয়াৰ পলিউশ্যন ইছ্যুজ আছে, বিশেষকৈ মানে অক্টোবৰ টু ফেব্ৰুৱাৰী এই টাইম পিৰিয়ডত বহুত পলিউশ্যন ইভেণ্ট হয়। তো সেই পিৰিয়ডটোৰ কাৰণে আৰু সেই নৰ্থ ইণ্ডিয়া ডমেইনটোৰ কাৰণে কৰিছিলোঁ। So pollution event মানে তুমি তোমাৰ মডেলটোত একোটা ইভেন্ট সিমুলেট কৰি পেলাই চাইছিলা? মই একচুৱেলি ডিচেম্বৰ প্ৰথম মই যেতিয়া তাত কৰিছিলোঁ, মই গোটেই মান্থটো লৈছিলোঁ, এণ্ড আই ৱাজ ট্ৰাইং টু চি দেট হোৱাট ইজ কজিং that kind of condition, মানে কি কণ্ডিশ্যন হয় যে তাৰ এয়াৰ পলিউশ্যন ইভেণ্ট ইমান বেছি হয়। So my like research work, what my outcome was that তাত বহুত এমিশনছ, তাত মানে এমিশনছ বহুত হয়, এন্থ্ৰপোজেনিক এক্টিভিটিজ বহুত হয়, প্লাছ এতিয়াতো আমি নিউজতো পায়ে থাকোঁ যে বায়োমাছ বাৰ্নিং, যোনটো এগ্ৰিকালচাৰ ৱেষ্ট বাৰ্নিং বহুত হয় পঞ্জাৱ হাৰিয়ানা সেই চাইডে বেল্টটোত। চ' আৰু নৰ্থ ইণ্ডিয়াৰ মানে জিঅ'গ্ৰাফিটো এনেকুৱা যে সেই লাইক পঞ্জাৱ হাৰিয়ানাত যদি বাৰ্নিং হয়, তাত যদি কিবা এক্টিভিটি হয়, বহুত এমিশন হৈছে, উইণ্ডৰ ডিৰেকশ্যনটো তাৰ পৰা মানে লাইক কলকাতা ৱেষ্ট বেংগললৈকে ইট উইল কাম এণ্ড ইট উইল ট্ৰান্সপৰ্ট অল দছ। চ' সেইটো কাৰণে এটা হেজি কণ্ডিশ্যন ক্ৰিয়েট হয়। আৰু উইণ্টাৰ টাইমতে কেলে হয়, বিকজ it's winter time, it's cold, and the atmospheric like boundary layer বুলি যোনটো কোৱা হয়, lower troposphere is kind of stable means turbulence strong নহয় যিমান সামাৰত থাকে। So আৰু লাইক মোৰ এক্সপেৰিমেণ্টৰ পৰা মই এইটো পাইছিলোঁ যে যিহেতু অলৰেডি তাত বহুত এমিশনছ আছে, বহুত এৰ'ছল লোডিং আছে, চ' ছ'লাৰ ৰেডিয়েশ্যন যোনটো ছাৰ্ফেচলৈকে আহিব লাগে, এই এৰ'ছলৰ লেয়াৰ যোনটো পায় ছাৰ্ফেচ পোৱা আগে আগে, আৰ্থ ছাৰ্ফেচ পোৱা আগে আগে, সেই বেণ্ডটোৱে অকণ ব্লক কৰি দিয়ে, স্কেটাৰ কৰে, এবজৰ্ব কৰে। চ' দেৰ ইজ ফিজিক্স গয়িং অন। চ' কাইণ্ড অফ ইন চিম্পল টাৰ্মত ক'ব গ'লে ইট ব্লকছ দ্য ৰেডিয়েশ্যন পাৰ্টলি, যিমান ওপৰত থাকে সিমান তললৈকে নাযায়। চ' এই ৰেডিয়েশ্যন মানে ছানলাইট কমি যোৱাৰ কাৰণে ছাৰ্ফেচটোত কুলিং হয়, মানে যিমান হিট কৰিলে হয় উইদাউট ইণ্টাৰফেৰেঞ্চ যদি ছানলাইট আহিল হয়, আৰু যিমান ৱাৰ্মিং হ'লহেঁতেন সিমান নাই হোৱা, ইটছ কাইণ্ড অফ কুলিং দেয়াৰ। চ' সেইটো কাৰণে এই টাৰ্বুলেঞ্চ যোনটো মিক্সিং হয় সেইটো আৰু অকণমান কমি যায়। চ' এই প্ৰচেছটো কণ্টিনিউ হৈ থাকিলে ষ্টেবল কৰি দিয়ে মানে বাউণ্ডৰী লেয়াৰটো বা এই লোৱাৰ মোষ্ট লেয়াৰটো। চ' যিমান ষ্টেবল হয় সিমান এৰ'ছল তাতে একুমুলেট হৈ থাকে, ট্ৰান্সপৰ্ট হ'ব নোৱাৰে, এনেকৈ মানে হৰাইজণ্টেলি হওক বা ভাৰ্টিকেলি হওক ট্ৰান্সপৰ্টটো কমি যায়। চ' লাইক it kinds of creates a loop, and there is a stable layer, and so event to aru like strong ho jay, pollution event ba pollution level to aru besi ho jay. So that was one effect, or radiation effect, aerosol radiation interaction বুলি কয় সেই প্ৰচেছটো, সেইটো ষ্টাডি কৰিছিলোঁ। আৰু নেক্সট পেপাৰটো মোৰ তেনেকুৱাই আছিলে,
US যোনটো কাম কৰিলো তাত আৰু অকমান এক্সটেণ্ডেড লাইক সেকেন্ডাৰী এৰ'ছল বুলি কয় আৰু কেমিষ্ট্ৰিত কি এফেক্ট হয় সেইটো অকমান টাচ কৰিছিলো আৰু এই পেপাৰখনত সো এই প্ৰজেক্টৰ এক্সটেনশন হিচাপে তুমি ফেলোশ্বিপ মানে ফুলব্ৰাইট ফেলোশ্বিপটো এপ্লাই কৰিছিলা নে সেই পেপাৰত বেছ কৰিয়ে মই কৰিছিলো ফুলব্ৰাইটটোৰ কাৰণে একচুৱেলি ফুলব্ৰাইট বা হওক NPDF হওক বা উমেন চাইণ্টিষ্ট হওক ফাৰ্ষ্ট থিং আমি প্ৰপ'জেল এটা দিবই লাগিব যে মই এইটো কৰিম অবজেক্টিভ আই উইল ডু দিছ কাইণ্ড অফ ৱৰ্ক বুলি চ' প্ৰপ'জ ৱৰ্কটো মোৰ সেইটোৱে আছিলে ফুলব্ৰাইটৰ কাৰণেও লাইক ফাৰ্দাৰ এক্সটেণ্ড কৰি মই চাব বিচাৰিছিলোঁ যে ফগ ইভেণ্ট যোনটো বহুত বেছি হ'ব ধৰিছে নৰ্থ ইণ্ডিয়াত চ' মই সেইটো এছপেক্টত চাব বিচাৰিছিলোঁ সো এইখিনিতে অলপমান কেৰিয়াৰ চ' ৰিলেটেড তেনেকৈ মই প্ৰপ'জেলটো দিছিলোঁ ফুলব্ৰাইটৰ কাৰণে সো মানে যিটো ইনফৰমেশ্যন মই সুধিব খুজিছো তুমি ক'লা যে উইমেন চাইণ্টিষ্ট বা নেশ্যনেল পষ্ট ডক্টৰেল ফেলোশ্বিপ বা ফুলব্ৰাইট ফেলোশ্বিপ সো এই প্ৰপ'জেলবিলাক দিওঁতে তোমাৰ কিমান মানে টাইম ডিউৰেশ্যনটো কোনটো প্ৰপ'জেলৰ কিমান আছিলে উইমেন চাইণ্টিষ্টটো অল ইয়েৰ ৰাউণ্ড দিব পাৰি ফুলব্ৰাইটটো এৰাউণ্ড জুলাইত এডভাৰটিজমেণ্ট ওলায় নাই মই লেন্থ অফ দ্য প্ৰজেক্ট সুধিছো যে তুমি যেতিয়া প্ৰজেক্টটো ছাবমিট কৰিছিলা প্ৰপ'জেল চৰি টাইম লাইন ৰাইট যে অ'কে চ' ছমহীয়া বছৰীয়া NPDF মোৰ 2 বছৰীয়া আছিলে NPDF 2 বছৰীয়া থাকে উইমেন চাইণ্টিষ্ট 3 years আৰু উইমেন চাইণ্টিষ্ট পিৰিয়ডৰ মাজতে মই ফুলব্ৰাইটটো লৈছিলোঁ ফুলব্ৰাইট কালাম ক্লাইমেটো 1 year থাকে ফুলব্ৰাইট নেহৰু বুলি আছে সেইটো 2 বছৰৰ থাকে অ'কে সো ফুলব্ৰাইটৰ এটা নেহৰু আছে আৰু এটা নেহৰু আছে আৰু এটা কালাম ক্লাইমেট আছে অ'কে সো আৰু তুমি এপ্লাই কৰাটো ফুলব্ৰাইট কালাম ক্লাইমেট কালাম চাইণ্টিষ্ট ক্লাইমেট আৰু তুমি তোমাৰ সেই এপ্লিকেশ্যন প্ৰচিজিঅ'ৰটো অকণমান ক'বা নেকি ফুলব্ৰাইট কালাম হয় চ' ফুলব্ৰাইট এপ্লাই কৰিবলৈ প্ৰথমটো উই হেভ টু ফাইণ্ড এন ইনষ্টিটিউট অৰ হোষ্ট মেইনলি যে কাৰ লগত কাম কৰা যায় ত' এজন লাইক এটা বা দুটা ইনষ্টিটিউট উই হেভ টু কণ্টেক্ট চ' আমি লাইক ইনষ্টিটিউটবোৰৰ ফুলব্ৰাইটটো মেইনলি US এণ্ড দ্য ৰেষ্ট অফ দ্য ৱৰ্ল্ডৰ বেলেগ বেলেগ কাণ্ট্ৰিজৰ লগৰ মিউচুৱেল এক্সচেঞ্জ প্ৰগ্ৰাম হয় চ' ইণ্ডিয়া আৰু US চ' USৰ উই হেভ টু চেক কি কোনটো ইনষ্টিটিউটত আমি কাম কৰিব পাৰোঁ ত' উই হেভ টু চি কি আমাৰ ফিল্ড এলাইন কাৰ লগত হৈছে চ' তেনেকৈ এজন হোষ্ট বিচাৰি ল'ব লাগিব হোষ্ট বুলি ক'লে তাতে কাম কৰা চাইণ্টিষ্ট এজন চ' সেই চাইণ্টিষ্টক উই হেভ টু চেণ্ড ইমেইল পঠালোঁ যে উইল ইউ হোষ্ট মি আৰু পাৰিলে মানে CV এণ্ড উই হেভ টু ইটছ বেটাৰ ইফ ইউ এটেচ CV এণ্ড দ্য প্ৰপ'জেল কি কৰিব বিচাৰিছে এই দুটা বস্তু দি পঠালে বেটাৰ বুলি ভাবোঁ আৰু চান্সেছ উইল বি দেয়াৰ কি দে উইল একচেপ্ট চ' যদি একচেপ্ট কৰে দেন উই নিড একচেপ্টেঞ্চ লেটাৰ এখন লাগিব যে অ'কে উই উইল হোষ্ট চ' এণ্ড চ' পাৰ্চন তেওঁলোকৰ ফালৰ পৰা লাগিব হোষ্ট ইনষ্টিটিউটৰ ফালৰ পৰা এণ্ড দেন এপ্লিকেশ্যনটো জুলাই মাহমানত ওলাই ইয়াত চ' যেতিয়া ওলাই তেতিয়া এপ্লাই কৰিলে হ'ল এণ্ড দেন তাৰপিছত ইণ্টাৰভিউ কাৰণে মাতে দিল্লীলৈ চ' দেন ইণ্টাৰভিউত যদি চিলেক্ট হয় দেন ফাৰ্ডাৰ প্ৰচেছিং ফুলব্ৰাইটে কৰি যোৱাৰ বা ভিজাৰ কাম এইবোৰ চব কৰি দিয়ে বাট ইম্পৰ্টেণ্ট হয় কি প্ৰিপেয়াৰ এ গুড প্ৰপ'জেল সো এই So you ইণ্টাৰভিউটো need দিল্লী to wait, yeah, I'm sorry. So you need to submit the full proposal or just a one page of the proposal? Proposal 1 page is enough. Actually, like one the concept. At a format থাকে, one paragraph motivation. Why do you want to do that work? Then objectives, do it in 2 or 3 objectives. Okay. Then so এটা format থাকে proposal which is same for all. যিকোনো সায়েন্সৰ proposal format same হয় যে we need a background, we need objectives and possible outcomes. So that way এটা prepare কৰি থলে and you can just apply.
আৰু I think তুমি already mention কৰিলা so এইটো projectৰ হেৰিটো কি আছিলে মানে নৰ্থ ইণ্ডিয়াৰ ফগৰ ওপৰতে আছিলে North India, air quality, like effect of aerosol on air quality and fog. So yes. okay আৰু এই ইণ্টাৰভিউটো তোমাক দিল্লীত ইণ্টাৰভিউ হ'ব বুলি ক'লা ইণ্টাৰভিউ কেনেকুৱা ধৰণৰ আছিলে ইট ৱাজ এবাউট তোমাৰ লাইক দ্য চায়েন্স ইউ আৰ প্ৰপ'জিং অল এবাউট দ্য চায়েন্স নে কেনেকুৱা ধৰণৰ আছিলে It depends actually. Interviewer কোন থাকে. It totally depends on the interviewer. মই যেতিয়া গৈছিলো মোক বাছ 5 to 10 minutes দিয়া হৈছিলে আৰু সুধিছে যে why NCAR কি কাম কৰিব বিচাৰিছা সেইটো সুধিছে why NCAR এই কোৱেশ্চনটো আছিলে মোৰ কাৰণে why that institute or why not here maybe that was the point. yes yes আৰু এই ইণ্টাৰভিউ পেনেল বিলাক জাষ্ট সেই ফেলোশ্বিপ কমিটিৰ পৰা হেৰি হৈছিলে তেওঁলোকৰ পৰা so how big was the panel like 4জন 5জন মানুহ তেনেকুৱাই আছিল okay আৰু তোমাৰ এপ্লিকেশ্যন দিয়াৰ পৰা হেৰিলৈকে তুমি এপ্লিকেশ্যন যেতিয়া দিলা তাৰপিছত how long did it take for the interview and then so মোৰ ইণ্টাৰভিউ হৈছিলে around October মই এপ্লাই কৰিছিলো জুলাই so ইণ্টাৰভিউটো বহুত টাইম লগা নাছিলে কিন্তু কোভিড হৈ গ'ল মাজতে so মোৰ যোৱাটো ডিলে হৈ গ'ল এবছৰ okay okay কোভিডৰ কাৰণে দিলে কোভিডৰ কাৰণে ডিলে হৈ গ'ল মোৰ 21ত যাব 2020ত যাব লাগিছিল কিন্তু মই গ'লো 21ৰ এপ্ৰিলত okay so সেইখিনি তোমাৰ relaxation I mean কোভিডৰ কাৰণে of course understandable but still it didn't create any technical issue not much অকণ ডিলে হ'ল বাট তাত গৈ যোনটো এক্সপিৰিয়েঞ্চ যিমান এনৰিচিং হ'ল হয় যদি কোভিড নথকাহেঁতেন সিমান নহ'ল বুলি ভাবোঁ ভাল আছিল এক্সপিৰিয়েঞ্চ ন ডাউট চ' ইন পাৰ্চন মানুহবোৰক লগ পোৱা নগ'ল যি মিটিং হয় মানে যি ডিছকাশ্যনছ হয় অনলাইন হয় okay that was so okay now tell us about how was your life in NCAR তুমি নিজৰ lessons in VSSC আমাক অকমান ক'লা কেনেকুৱা ধৰণৰ আছিলে চ' আমেৰিকাত গৈ পেলাই চ' একেটা প্ৰব্লেম লৈ পেলাই তুমি মোটামুটি একে ধৰণৰ হেৰি কাম ডিব্ৰুগড়ত কৰিছিলা which was more observation তাৰপিছত তুমি VSSCত একেটা কামেই কৰিলা কিন্তু মডেলৰ পাৰ্চপেক্টিভৰ পৰা কৰিলা তোমাৰ ৰিজনটো অকমান শেষ হ'ল চেঞ্জ হ'ল এতিয়া ৰিজনটো মোটামুটি ছেইমে আছে তুমি নৰ্থ ইণ্ডিয়াৰ ওপৰতে কৰিছা তোমাৰ কাম কৰাৰ ঠাইটো সলনি হৈছে now you are in US so এতিয়া now take us through your life in US It was great. It was mostly work from home. সপ্তাহত দুদিন মই অফিচলৈ যাওঁ মোৰ তাত মেণ্টৰ আছিলে মেৰী বাৰ্থ বুলি তেওঁ এটমছফেৰিক চাইণ্টিষ্ট লাইক ওৱান অফ দ্য টপ চাইণ্টিষ্ট হয় আৰু এই ৱৰ্ক কেম মডেল মই যোনটো ইউজ কৰোঁ তাৰ ডেভেলপমেণ্টেল ৱৰ্ক এনকাৰত হয় Okay. চ' মোৰ ডিফাৰেঞ্চটো এইটোৱে আছিলে যে মই যদি কিবা এটা সৰু প্ৰব্লেমতো ষ্টাক হওঁ দেৰ উইল বি চামবডি টু হেল্প মি আউট এণ্ড মোৰ সময় নষ্ট নহয় আৰু তাত চ' Okay. আৰু সেই এক্সপিৰিয়েঞ্চটো মোৰ ভাল লাগিলে লাইক কিবা এটা যদি সৰু ইছ্যু বা ক'ৰবাত কিবা এটা টেকনিকেল প্ৰব্লেম আহিলে অৰ চায়েন্স প্ৰব্লেম দেৰ উইল বি চামবডি হু ইজ ৱৰ্কিং অন দেট পাৰ্টিকুলাৰ এৰিয়া চ' কণ্টেক্ট কৰোঁতে মোৰ মই কাম কৰিছিলোঁ মেৰী বাৰ্থৰ লগত আৰু এজন আছিলে ৰাজেশ কুমাৰ বুলি তেওঁ ইণ্ডিয়াৰ হয় বাট তাতে US বেছড আৰু এনকাৰতে তেওঁ ডেপুটি ডাইৰেক্টৰ পজিশ্যনত আছে চ' তেওঁলোকে মানে কাবাৰ না কাবাৰ লগত কণ্টেক্ট কৰাই দিয়ে এণ্ড এগেইন ছেইম ডে তেওঁলোকৰ লগত অনলাইন মিটিং হয় এণ্ড ছেইম ডে ডিছকাশ্যনছ হয় এণ্ড দেন লাইক ইউ মুভ ফৰৱাৰ্ড ষ্টাক হৈ থাকিব নালাগে Yes. চ' সেই ফেচিলিটিটো তাত বহুত ভাল লাগিল মোৰ I think that is the advantage of working on a like big research institute য'ত like all field or scientists বোৰে কাম কৰে so atmospheric science বুলি ক'লেতো it's not just one field there are like multiple disciplines
and কিছুমানে লেণ্ডৰ কাম কৰিছে, কিছুমানে এটমস্ফিয়াৰ, কিছুমানে ocean, you know, and atmosphere to like gases, then aerosols, and then there is physics as a dynamics because into um, circulations, wind circulations. So like it's enriching. So তোমাৰ এই Fulbright Fellowshipৰ সময়ত it was a collaborated project, I mean a collaborative project যে নে অকল এনকাৰতে তুমি কাম কৰিছা, মানে ইণ্ডিয়ান সাইন্টিষ্ট বা বেলেগ ঠাইৰ সাইন্টিষ্টও আছিলে নেকি এনকাৰ বাহিৰে? মই তাতেই কৰিছিলোঁ, কিন্তু মোক অবজাৰভেশ্যনৰ দৰকাৰ হৈছিল, মানে মেজাৰমেণ্ট ডেটা টু কম্পেয়াৰ মাই মডেল আউটপুটছ উইথ। চ' সেইটো কাৰণে মই IITMত কণ্টেক্ট কৰিছিলোঁ ডক্টৰ শচীন গুৰে। চ' তেওঁৰ পৰা মই ডেটা, তেওঁলোকৰ ছেটআপ আছে, মেজাৰমেণ্ট চাইটছ আছে দিল্লীত, ইয়াতো আছে বাৰু, দিল্লীত আছে। দিল্লীত মেইনলি তেওঁলোকৰ আছে ফগৰ হওক বা এয়াৰ কোৱালিটি, PM বা এৰচলছবোৰ, অল কাইণ্ড অফ এৰচলছ। চ' তেওঁলোকৰ পৰা মই মেজাৰমেণ্ট ডেটা লৈছিলোঁ। তেনেকেই মোৰ ডক্টৰ শচীন গুৰেৰ লগত চিনাকিটো হোৱা। And Okay. yeah, that made this part. So তাৰ পাছত তুমি এনকাৰৰ পৰা আহি আকৌ VSSCত আছিলা নে নাই, ইউটিউবতে? এনকাৰৰ পৰা আহি মই ডিব্ৰুগড়ত মোৰ 6 month মান বাকী আছিলে women scientistৰ ডিউৰেশ্যনটো। Okay, yes. তাত মই 6 month থাকিলোঁ। তাৰপিছত মই ব্ৰেক ল'লোঁ, মই ঘৰত আছিলোঁ 2 বছৰ। সেইটো টাইমতে মোৰ ল'ৰা জন্ম হৈছে। Okay, okay. তাৰপিছত মই ইয়ালৈ আহিলোঁ। IITM join কৰিছে, yes. So Chandrakala, মই actually তোমাৰ Google Scholar প্ৰফাইলটো চাই আছিলোঁ, and তোমাৰ মানে Google Scholar লাষ্ট যি 3খন পেপাৰ আৰু প্ৰথম ওপৰৰ 2খন তোমাৰ সম্ভৱ এনকাৰ আৰু yes, তাৰ লগত connected. So what is the difference between the aerosol over Indo-Gangetic North India and then like Northeast India? So how do you see the difference? It's not like a difference. It's just North India loading to basic aerosols emissions because into loading বুলি কয় aerosol যদি measure কৰা যায়, value যদি চোৱা যায়, North India highest হয়। যে লাইক PM 2.560 ভিতৰত থাকিব লাগে দিল্লী, এতিয়া নৰ্থ ইণ্ডিয়াত 1000ৰ ওচৰে পাজৰে গৈছে ভেলিউবোৰ। চ' ইটছ লাইক টু হাই। চ' এতিয়া নৰ্থ ইষ্টত কিমান বেছি হোৱা নাই, বাট দেন with growing population, with growing urbanization, like kind of the Guwahati এতিয়া I think that exactly মই এতিয়া ক'ব নোৱাৰোঁ কিমান ভেলিউ, কিন্তু it's going high over Guwahati. So yeah, we need to check our activities, I guess. Yes, yes. So এতিয়া তুমি তুমি ক'লা যে এনকাৰত থকা সময়ত ডক্টৰ শচীন গুৰেৰ পৰা তুমি অবজাৰভেশ্যন লৈছিলা, and now you were working with him. So how and you said এনকাৰত কাম কৰাৰ সময়ত infrastructure wise বা discussion wise it was very vibrant, even though in person মানুহ লগ ধৰোতে অসুবিধা হৈছিলে। কিন্তু এতিয়া তুমি ঘূৰি আহি পেলাই IITMত আছা, which is again a premier institute. Yeah, Computational resourceৰ ফালৰ পৰাও it is that's very good. rich. So এতিয়া তোমাৰ কামৰ অভিজ্ঞতাৰ ধৰণটো কেনেকুৱা, মানে how is working at IITM? IITMত ডক্টৰ শচীন গুৰে আণ্ডাৰতে 30 জন, around 30 project scientists বা research associate মিলাই members আছে। চ' আৰু ভেৰাইটি ফিল্ডছত কাম কৰি আছে, মষ্টলি ডেভেলপমেণ্টৰ কাম কৰে। লাইক এতিয়া ইণ্ডিয়াৰ কাৰণে যোনটো এয়াৰ কোৱালিটি ফৰকাষ্টিং হয়, মেট্ৰলজি ফৰকাষ্টিং লাইক টেম্পাৰেচাৰ, হিউমিডিটি এণ্ড IMD দিয়ে, আৰু এয়াৰ কোৱালিটি PM 2.5 ফৰকাষ্টটো IITMৰ পৰা যায়। চ' ষ্টিল মানে কি হয়, দেট ইজ ষ্টিল লাইক কেতিয়াবা কিবা এটা এনেকুৱা এটা এপিছড হৈ যায় এয়াৰ পলিউশ্যনৰ যোনটো মডেলে
সেইটো লেভেলত প্ৰেডিক্ট কৰিব নোৱাৰে। So we still need, the models are still in the developmental phase. We are still need to develop. And another forecasting or fog forecasting to IITM পৰা যায়। So সেই ডেভেলপমেণ্ট ৱৰ্কো হয় আৰু ৰিচাৰ্চো হয়। চ' IITMো ইকুৱেলি ভাইব্ৰেণ্টে হয়। এণ্ড ইয়াতো ইটছ চলি আৰ্ট ছাইন্সৰ ৰিলেটেডে কাম হয় আৰু বহুত ডাঙৰ গ্ৰুপ আছে আৰু বহুত লাইক ডিফাৰেণ্ট গ্ৰুপছ আছে। So it's good working here, but moreহে অকণ slow হৈছে because I have another responsibility now, my son আগৰ নিচিনা ফ্ৰী নহয় যে let me continue working ঘৰত আহি অকণমান চাওঁচোন কেলে নাই হোৱা বা অকণমান আগবঢ়াওঁ, সেইটো নহয়। পাৰ্চনেলি মোৰ অকণ শ্ল' আছে বুলি ভাবোঁ, আদাৰৱাইজ it's good to work So, here. yeah, I think personal life is equally important. Yeah. But so uh, যিটো you just mentioned যে কিছুমান এনেকুৱা extreme episodes হয় যিবিলাক মডেলে capture কৰিব নোৱাৰে, so for which মডেলবিলাকো আৰু ডেভেলপ কৰিব লাগে। But because তুমি অবজাৰভেশ্যনতো কাম কৰিছা, অবজাৰভেশ্যনত মানে কাম ইন দ্য চেন্স তোমাৰ কেৰিয়াৰটো আৰম্ভণি অবজাৰভেশ্যনৰ পৰা হৈছে। আৰু তুমি কৈছিলা যে ডিব্ৰুগড়ৰ মাজত বা ইউনিভাৰ্চিটিত যিটো অবজাৰভেটৰী বা টাৱাৰ আছে সেইটোৱে গোটেই ডিব্ৰুগড়খনক ৰিপ্ৰেজেণ্ট কৰিব বুলি ধৰিব পাৰি। বাট আই থিংক ফৰ দিজ কাইণ্ড অফ এপিচোডছ এতিয়া অকণমান বেছি ডিছক্ৰিপেঞ্চিজ আহি যায় বা বেছি ভেৰিয়েবিলিটি আহি যায় চেণ্টাৰ অফ দ্য চিটি আৰু বাহিৰৰ ফাললৈ। চ' হাউ ডু ইউ চি ইট ফ্ৰম ডেট পইণ্ট যে এই মডেলিং ষ্টাডিবিলাকৰ পৰা অবজাৰভেশ্যন লৈ পেলাই কিবা প্লেন আছে নেকি যে ইউ ৱান্ট টু হেভ মোৰ অবজাৰভেশ্যনছ ইন চাম স্পেচিফিক স্পটছ? একচুৱেলি সেইটো কাম ইয়াত হৈয়ে আছে। দিল্লীত এতিয়া কেইবাটাও চাইটছ আছে য'ত মেজাৰমেণ্ট হয় আৰু সেইবোৰ ডেটা যায় মডেলত। চ' সেইটোক মানে ডেটা এছিমিলেশ্যন বুলি কয়। অবজাৰ্ভ ডেটাও তাক ফেড কৰা হয় মডেলটোক যে লাইক কাৰেকশ্যন বুলি এটা পাৰ্টিকুলাৰ টাইমত কাৰেক্ট কৰা হয় আৰু ট্ৰেণ্ডটো। চ' সেই কামটো হয়। চ' সেইটো কাৰণে বহুতখিনি ইম্প্ৰুভমেণ্ট হৈছে মডেলটোত। আনাদাৰ হ'ল ৰেজলিউশ্যন, মডেলটো কিমান কিলোমিটাৰ ৰেজলিউশ্যন, লাইক মডেলৰ কি হয়, the domain will be divided into several grids. Imagine just like a সৰুতে যে 1-2 লিখা গ্ৰিড কপি এখন আহিছিলে নহয়, কাইণ্ড অফ লাইক ইমাজিন দেট ওৱান বক্স অফ ৰিজন। চ' দেট ৱে, চ' সেই সৰু সৰু ব্লকছবোৰক গ্ৰিড বুলি কোৱা হয়। চ' সেই গ্ৰিডৰ চাইজটো কিমান লৈছে। চ' যদি মোৰ ওচৰত অবজাৰভেশ্যন বহুত আছে এটা লোকেশ্যন, দিল্লীটো বহুত ডাঙৰ চিটি, মেট্ৰ' চিটি। চ' তাত কিছুমান এৰিয়া অকণমান বেছি ট্ৰাফিকৰ হেৰি থাকে, কিছুমান ইণ্ডাষ্ট্ৰিয়েল হয়, কিছুমান লাইক অকণমান ভেজিটেশ্যনো আছে। চ' দেট ৱে এমিশ্যনছো বেলেগ বেলেগ থাকিব, তাত মেজাৰমেণ্টটো বেলেগ বেলেগ হয়। চ' ইফ আই ৱান্ট টু ক্ৰিয়েট দেট ইন দ্য মডেল, চ' those grids should be smaller. So IITM কৰে 400 মিটাৰ ৰেজলিউশ্যনতো কৰে, 400 মিটাৰ গ্ৰিড চাইজতো মানে চিমুলেট কৰে মডেলটোৱে। চ' সেইটো তেনেকৈ ইম্প্ৰুভমেণ্ট কৰা যায়। চ' several steps have been taken already, যোনটোৱে এতিয়া একচুৱেলি বহুত লাষ্ট ছিজনে দিছে। এইবাৰ যোৱা উইণ্টাৰত বহুত ভাল প্ৰেডিকশ্যন দিছে। Some events will be missed definitely, but it was good. এতিয়াও WRF ৱৰ্ফ কেমতে কাম কৰি আছা আৰু এতিয়া ইণ্ডো গেঞ্জেটিক প্লেনৰ ওপৰতে কাম কৰি আছা? এতিয়াও মই সেইটোতো কৰি আছোঁ আৰু আৰু অকণমান বেলেগ বেলেগ প্ৰজেক্টতো মানে I have some role. So, but primarily তোমাৰ কামটো ৱৰ্ফ কেম আৰু প্ৰাইমেৰী মই ফৰকাষ্টিং গ্ৰুপতে আছোঁ, তেওঁলোকৰ ডেভেলপমেণ্টৰ ৱৰ্কত মানে কণ্ট্ৰিবিউট কৰি আছোঁ, মডেল ডেভেলপমেণ্ট। মানে তুমি ইমানখিনি কাম কৰি আছা, কিন্তু তাৰ পাছত তুমি মিছাকৈ এইটো কমেণ্ট আননেচেচাৰী আচলতে এৰিছা যে তুমি শ্ল' হৈছা। I mean, if you are working in your office hours dedicatively, then there is nothing like slow work. Anyway, ইণ্ডিয়াত আমি কাম কৰোঁ ৰাতি দিন, আমাৰ PhD সময়ত we were in the lab like until the
early morning probably 2:30 বজালৈকে থাকিবলৈ ভাল পাওঁ so yeah No, actually মোৰ কি হয় ৰাতিহে ভালকে ফকাস কৰিব পাৰো so হা দিনৰটো কৰো আৰু কিন্তু yes yes মোৰ কামটো অলপ তেনেকুৱা আছিলে Yes. So, বহুত দেৰি নহয় but some time yes yes I understand কেতিয়াবা ৰাতি কামখিনি productive হয় that's productive হয়। there are like not like too many distractions around you just, yeah, just to ask one detail যে তুমি এতিয়া যে হেৰি কৰা বুলি ক'লা মডেল ডেভেলপমেণ্ট পাৰ্টটোত IITM-ত কাম কৰি থকা বুলি ক'লা চ' মডেলবিলাকৰ যিটো এই ফৰট্ৰান স্ক্ৰিপ্ট বুলি তুমি মেনশ্যন কৰিছা ফৰট্ৰান কোড চ' এতিয়া তুমি সেই কোনোবা কোড কোড ইমপ্ৰুভ লেভেল মডিফিকেশ্যনছ কৰিবলগীয়া হয় যদি certain কিবা এটা যদি এটমছফেৰিক প্ৰব্লেম ডিল কৰিব লাগে আৰু সেইমতে মই সেই পাৰ্টিকুলাৰ কিবা এটা ভেৰিয়েবল চাব বিচাৰোঁ আৰু সেইটো মডেলৰ আউটপুটত এতিয়া নাই চ' আই নিড টু মডিফাই দ্য কোড একৰ্ডিংলি তো যাতে মই সেই আউটপুটটো পাওঁ মানে সেই ভেৰিয়েবলটো আউটপুট হিচাপে পাওঁ আৰু সেই ডেটা যোনটো মোক লাগে okay. কোড লেভেল মডিফিকেশ্যন দৰকাৰ কিন্তু এই টেকনিকেল চেঞ্জেছ কৰাৰ উপৰিও তুমি ক'ৰবাত মডেলটোৰ কম্পিউট কৰা ইকুৱেশ্যনেল মানে ফৰ্ম অফ ইকুৱেশ্যন ক'ৰবাত চেঞ্জ কৰিবলগীয়া হৈছে নেকি য'ত নেকি তুমি মডেলটোৰ বেচিক দ্য ৱে ইট কেলকুলেটছ সেইটো বেছড অন সেইটো মই নাই but it can be done to some extent not all equations can be modified কিছুমান hard coded থাকে change কৰিব নোৱাৰি that is the limitation আৰু কিছুমান we can do so এইটো কৰিছেও মই নাই কৰা ইকুৱেশ্যন লেভেলৰ Yeah, yeah. No, I mean, মই সেইটোকে সুধিছিলোঁ যে মানে তুমি কৰা কামটোৰ হেৰিটো সুধিবৰ কাৰণে যে মডেলবিলাক ৰান কৰি পেলাই যিবিলাক ইভেণ্ট তুমি দেখা পাইছা যে ইণ্ডো-গেঞ্জেটিক প্লেইন ফ'কাছড ইভেণ্টছবিলাক চাই পেলাই কিবা চেঞ্জেছ কৰিব লগা হৈছে নেকি বা কৰাৰ প্লেন আছে নেকি সেইটো কৰে বৰ্তমান মোৰ প্লেন নাই but we never know Yes, yes. So based on all this, যে তুমি ডিব্ৰুগড়ত VSSC NCAR আৰু now at IITM, so এইখিনি কাম কৰাৰ বেচিছত where we started, যে আমাৰ গোটেই ছেশ্যনটোৱে awareness spread কৰা লৈ পেলাই বা atmospheric scientist এজনে কি কাম কৰে সেইটো মানুহক অকমান জনাবৰ কাৰণে স্পেচিফিকেলি ষ্টুডেণ্টক so would you like to say something for like students in Assam যে এনেকুৱা ধৰণৰ তোমাৰ কামৰ এক্সপিৰিয়েঞ্চৰ পৰা would you like to share anything yeah like I would suggest do some projects in the BScs and masters actually like that will be a hands-on experience on how research is done so that will be helpful so আগতে নাছিলে কিন্তু এতিয়া কলেজেও আৰম্ভ কৰিছে courses on atmospheric science so yeah do some projects contact scientists in different institutes India both institutes and they help they take masters project or kind of student law so you contact them every information is available online scientist কোন আছে কোনটো ইনষ্টিটিউটত কৰি আছে you will find so do some projects so আৰু তুমি yeah sorry yeah that would build like a that will be like a motivation towards research বুলি ভাবো মই so তুমি যে তোমাৰ ক'লা যে yeah yes তোমাৰ হাতত চন্দ্ৰকলা কিবা এনেকুৱা প্ৰজেক্ট আছে নেকি যিহেতু তোমাৰ আগতে কাম অবজাৰভেশ্যন ইনভলভ হৈ আছিলে সো তোমাৰ হাতত এনেকুৱা কিবা প্ৰজেক্ট আছে নেকি এইটো আমি সকলো স্পিকাৰকে সুধো নৰ্মেলি টুৱাৰ্ডছ দ্য এণ্ড অফ দ্য সেশন বাট ওলাই আছে যিহেতু এতিয়া সুধো যে কিবা আমাৰ তাত ধৰা আণ্ডাৰগ্ৰেডৰ বা মাষ্টাৰ্ছৰ লেভেলৰ ষ্টুডেণ্টে সৰুকে কিবা প্ৰজেক্ট
কৰিব পাৰে নেকি? Not like somewhere under some fellowship, but like, you know. Yeah, not like fellowship, ময়ো সেইটো suggest কৰা নাই। Like they can definitely look into এতিয়া যিহেতু even নৰ্থ ইষ্ট যদি আমি চাওঁ এতিয়া হিট ৱাৰ্মিং বেছি হৈছে, লাইক হিট ৱেভ বুলি যোনটো কোৱা হয়। গৰমৰ ইণ্টেনচিটিটো এতিয়া বহুত বাঢ়ি গৈছে ছামাৰ্ছত, সেইটো এটা এক্সাম্পল দিছোঁ মই। চ' দে কেন লুক ইনটু ছেটেলাইট ডেটাটো এভেইলেবলে আছে, আৰু ৰিএনালাইচিছ ডেটা বুলি কয় যোনটো মডেল এণ্ড অবজাৰ্ভেশ্যন ইনজেষ্ট কৰি বনোৱা, লাইক দ'জ ডেটা ছেটছ আৰ এভেইলেবল। কেম্পছ বুলি কয়, কেম্পছ মডেল বা ৱেব কেম্প, লাইক ডিফাৰেণ্ট গ্ল'বেল মডেলছৰ ডেটা অনলাইন এভেইলেবল হয়, দে আৰ ফ্ৰী। চ' সেইবোৰ লৈ ষ্টুডেণ্ট কেন লুক ইনটু। There is changes in precipitation, like rainfall pattern shift hoise, change hoise jodi north east hote sound. So they can look into that, they can look into temperature change and try to figure out like what is going on. Another বা এনেকুৱা কিবা প্ৰজেক্ট হ'ব পাৰে নেকি যিটো প্ৰজেক্টত তেওঁলোকে লোকেলি কিছুমান ডেটা কালেক্ট কৰিব পাৰে and which can eventually comes to you? সেইটো কাৰণে there should be some scientist who should have some project, and funding or কথা আহি যায় so আৰু ইনষ্ট্ৰুমেণ্টবোৰ অকণ এক্সপেঞ্চিভে থাকে, so that way সেই লিমিটেশ্যনটো থাকে। বাট ছেটেলাইট ডেটা ইয়া ফিৰ অনলাইন যোনবোৰ এভেইলেবল থাকে গ্ল'বেল মডেল ডেটা, সেইবোৰ ইউজ কৰি দে কেন ডু। কৰিব পাৰে। But So যদি observation like measurement instrument লৈ যদি চাব বিচাৰে, then they will have to work under some scientist who has those facilities. So তোমাৰ এটা কুইক কুৱেশ্যন মই যিটো অলপ আগতে সুধিব ওলাইছিলোঁ, যে তুমি যে ক'লা চাইণ্টিষ্টৰ লগত প্ৰজেক্ট কৰিব পাৰে বা ডু চাম প্ৰজেক্টছ বা চাইণ্টিষ্টবিলাকক হেৰি কৰিবৰ কাৰণে, তোমাৰ কাৰেণ্ট পজিশ্যনটোত তুমি মেণ্টৰিং তোমাৰ আণ্ডাৰত ষ্টুডেণ্ট আছে নেকি, নে তুমি ৰিচেণ্টলি জইন কৰাৰ কাৰণে এতিয়া? মোৰ ওচৰত নাই, বাট আই থিংক পাৰ্মানেণ্ট ফেকাল্টি আণ্ডাৰত কৰিলে ভাল। No, I mean স্মল হেৰিৰ কথা কৈছোঁ, যে বা কোনোবাই যে মাষ্টাৰ্ছ প্ৰজেক্ট বা ছামাৰ প্ৰজেক্ট এমাহ মানৰ যে কৰিবলৈ আহে, তুমি তেনেকুৱা এতিয়ালৈকে হেৰি হোৱা নাই? No, I think সেইটো মই কৰিব নোৱাৰোঁ, but I can definitely guide, like help কৰিব পাৰোঁ। Yes, But that person has to, the student-এ মানে approach কৰিব লাগিব। approach কৰিব লাগিব, say মোৰ লগত যদি কিবা হেৰি মই যদি হেল্প কৰিব হয়, that person should contact Dr. Sachin. Yes. So another thing যিটো যেতিয়া আমি সুধিছোঁ আমাৰ স্পিকাৰবিলাকক নৰ্মেলি এই প্ৰজেক্ট কৰাৰ কথা কওঁতে, এটা কথা মাল্টিপল টাইমছ ওলাই আছে, মানে ৰিপিটেডলি ওলাই আছে, যে ছেটেলাইট ডেটা চাব পাৰে বা প্ৰেচিপিটেশ্যন ডেটা চাব পাৰে, which is free। মানে আমাৰ কাৰণে অকণমান সহজ হয় এই কথাটো ৰিলেট কৰাটো, যে ডেটাবিলাক এটমছফেৰিক ডেটা বহুত ফ্ৰী। সাধাৰণতে ফিজিক্স বা কেমেষ্ট্ৰি অন্য ছায়েন্স ষ্ট্ৰীমবিলাক য'ত আছে, অন্য ষ্ট্ৰীমবিলাকৰ মানুহৰ কাৰণে ডেটা ফ্ৰী বুলি কোৱাটো আই ডোন্ট ন' হাউ ইট ইজ, কাৰণ মানুহে এক্সপেৰিমেণ্ট কৰে আৰু এক্সপেৰিমেণ্টবিলাক মেজাৰমেণ্টৰ ডেটা থাকে, চ' সেই ডেটাবিলাক তেনেকৈ ফ্ৰী নহ'বও পাৰে। বাট জিঅ' স্পেচিয়েল ডেটা ছেটেলাইটবিলাকৰ পৰা পোৱা ডেটা ফ্ৰী হয়। চ' ওৱান এচেঞ্চিয়েল স্কিল ডেট ইউ নিড, যিটো এই ডেটাবিলাক এনালাইচিছ কৰিবৰ কাৰণে লাগে, ত' সেইটো ডিৰেকশ্যনত তুমি কিবা ক'ব খুজিবা নেকি, যে ষ্টাৰ্ট লাৰ্ণিং পাইথন বা এনেকুৱা ধৰণৰ কিবা, কেনেকৈ ষ্টুডেণ্ট এজনে আগবাঢ়িব পাৰে? মই যদি এজন ষ্টুডেণ্টক কিবা ডেটা দিলোঁ বা কোনোবাই যদি ডেটা পালে, চ' হাউ ওৱান উড প্ৰচিড? Yeah, first thing to definitely they have to learn some tools to analyze or process those data. So Python would be a good start. So that সেইটো কৰিলে আৰু maybe like
কিছুমান পেপাৰ চাব পাৰে, লাইক হাউ, লাইক অকল প্ৰচেছ কৰিবলৈওতো জানিব লাগিব যে what to look at, how to look at those data. So তাৰ কাৰণে ৰিচাৰ্চ পেপাৰ্ছৰ পৰা চাব পাৰে। ৰিচাৰ্চ পেপাৰ্ছ মই যদি টেম্পাৰেচাৰ চাব বিচাৰোঁ, find some research papers on temperature related research papers, তাতে চাব পাৰে যে কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিছে, how they are showing, and the like temperature variations বোৰ কেনেকৈ দেখাব লাগে, টাইম চিৰিজ বুলি কয়, লাইক উইথ টাইম কেনেকৈ ভেৰি কৰিছে, বা স্পেচিয়েলি ৰিজন টু ৰিজন ভেৰিয়েশ্যন কেনেকৈ কৰিছে, এক্সাম্পল দিছোঁ। এণ্ড দেন ষ্টেটিষ্টিক্স ইজ ভেৰি ইম্পৰ্টেণ্ট ইন এটমছফিয়াৰিক চায়েন্স। কিবা এটা ডেটা যেতিয়া আমি ট্ৰেণ্ড দেখাব যাওঁ বা ক'ৰবাত বাঢ়িছে ক'ৰবাত কমিছে বুলি ক'ব যাওঁ, বাট হাউ চিগনিফিকেণ্ট ইজ দেট। চ' ষ্টেটিষ্টিক্স ইজ ওৱান ইম্পৰ্টেণ্ট, লাইক mean, median, then like correlation to kiman significance. So that's the point, like statistics is important. So tineke nijoke prepare koribo pare, and yeah, reading papers would help. Prothome sage paper pohibole okoman time lagibo bujibole je, so hetu kane maybe cover guidance, like how to read a research paper. Yeah, I think doing project. যোনে মানে ৰিচাৰ্চৰ এক্সপিৰিয়েঞ্চ সেই পাৰ্চনে আই থিংক কাৰোবাৰ পৰা অকণমান গাইডেঞ্চটো লৈ ল'লে ভাল আৰু মিনিমাম। Yes, yes. So that's nice. তুমি modeling যেতিয়া আৰম্ভ কৰিছিলা, you had some programming background? আমাৰ Okay. মাষ্টাৰ্ছত ফৰ্থ ৰানৰ পেপাৰ এখন আছিলে, হাফ পেপাৰ আই থিংক, বাট I didn't have much experience. So তুমি যেতিয়া প্ৰজেক্টটোত হেৰি কৰিছিলা, join কৰিছিলা VSSC, that's when you actually started learning. Yeah, I started during the end of my PhD, but yeah, mostly যেতিয়া মোৰ তাত hands on যেতিয়া full fledged modeling কৰিব ল'লোঁ, that's তেতিয়া ভালকৈ শিকা হ'ল। Okay. Yeah, that's interesting. মই ভাবিছিলো যে তুমি already you had কিবা programming background তোমাৰ already আছিলে কি জানি। সেই মাষ্টাৰ্ছৰ যি হাফ পেপাৰ যি আছিল সেয়াই আৰু। Fourth runner. Okay, yes. That's interesting. So yeah, it's nice to know that তুমি VSSC যোৱাৰ সময়তে শিকিব practically আৰম্ভ কৰিছিলা, and then VSSC তুমি NCAR যোৱাৰ আগতে 2 বছৰ আছিলে নেকি? 2 বছৰ আছিলোঁ। Yeah, so 2 বছৰ তুমি শিকি then তুমি যিটো মডেল শিকিছিলা সেইটো ডেভেলপাৰৰ লগত একেলগে কাম কৰা progression, very interesting. So yeah, I think we have almost used up the whole quota we had of time. যদি আমাৰ ইউটিউবত কিবা প্ৰশ্ন আহিছে বা আৰু yeah, audienceৰ question probably নাই। yes. So I think we are good unless তোমাৰ শেষত কিবা ক'বলগীয়া থাকিলে feel free to. I think I said most of the things. Yeah, I mean মানে ডিটেইলত যাব নোৱাৰি কাৰণে বহুত কথা সুধিবলৈ পৰা নাই, কিন্তু I think we had a good idea যিটো লৈ পেলাই আমি আৰম্ভ কৰিছিলো যে এটমছফেৰিক সাইন্টিষ্ট এজনে কি কৰে আৰু এৰছল বিলাকৰ ৰোল কেনেকুৱা হ'ব পাৰে, তুমি সেইখিনি আমাক ক'লা, so which is nice. So then we are good to say bye then, no, Nobonita? Yes, we can sum it. Okay, so thank you, Chandrakala, again. Thank you. আৰু তুমি যেটো ক'লা যে কোনোবা ষ্টুডেণ্ট যদি আমাৰ এপিসোডটো চাই আৰু পাছত কাম কৰিব খোজে তো ডেফিনেটলি Yeah, definitely. Chandrakala ডাইৰেক্টলি বা আমাৰ থ্ৰু ৰিচ আউট কৰিব পাৰিব, and we'll happy to connect you with Chandrakala. Yeah, I'll be happy to help. Sure, thank you. So thank you, Nobonita, for co-hosting, and thank you all who are watching or who will be watching.
And thank you, Anajuri, for the platform. So we'll see all of you again in our next episode. So thank you and bye bye. Bye. And Chandrakala, Yeah. তুমি just 2 minute ৰ মই লাইভটো বন্ধ কৰি লওঁ।